বোখাইগাঁও মহকুমাৰ অন্তৰ্গত দলগাঁৱত আজি ডক্টৰ বি আৰ আম্বেদকাৰৰ সমূহীয়া ভৱনৰ আধাৰশিলা আনুষ্ঠানিকভাৱে স্থাপন কৰে বিটিচৰ কাৰ্যকৰী সদস্য মৃত্যুঞ্জয় নাৰ্জাৰীয়ে। উক্ত ভৱনখনৰ জৰিয়তে এই অঞ্চলটোৰ সকলো ৰাইজে সুবিধা উপভোগ কৰিব পাৰিব বুলি বিটিচিৰ কাৰ্যকৰী সদস্য মৃত্যুঞ্জয় নাৰ্জাৰীয়ে প্ৰকাশ কৰে। 1,76,000 টকা ব্যয়েৰে নিৰ্মাণ হ'বলগীয়া উক্ত ডক্টৰ বি আৰ আম্বেদকাৰ ভৱনখনৰ কাম শীঘ্ৰে আৰম্ভ হ'ব বুলি জানিব পৰা যায়।